আজি এই বিহু বুলি ওলাই আহিলোঁ ৰাতিপুৱাই। এই আমি হেৰি 101টা শাক খাব লাগে, সেইকাৰণে 101টা শাক বুটলিলোঁ। তাৰপিছত মায়ে দিলে পানী দিয়া ভাত, পানী দিয়া ভাত মানে পঁইতা ভাত খাব লাগে ৰাতিপুৱাই, পঁইতা ভাত খালোঁ। এতিয়া এই ওলাই আহিলোঁ, এই ৰাস্তাত আছোঁ, লগৰজন লগ পাবলৈ আৰু অলপ দূৰ যাব লাগিব, তাৰপিছত মই তাক লগ পাম, তাৰপিছত আমি ফুৰিব যাম। বহাগ বিহু যিহেতু বিহু চলি আছে, মোৰ ঘৰৰ বেক চাইডে আপোনাৰ দেখা পাইছে, এয়া প্ৰত্যেকৰ ঘৰে ঘৰে চোতালত তেনেকে বিহু মৰা হয়। বহাগ ধুনীয়া কুঁহিপাত মেলিছে গছত। আজি মই এতিয়া আহি পেলাই চাৰিআলি ওচৰ পাইছোঁহি, দেখা পাইছে। এতিয়া মোৰ লগৰ এজন আহিব, তাৰ লগত মই যাম আজি আমাৰ বৰ অসম ৰচোতা চাউলুং স্বৰ্গদেউ চুকাফাই, য'ত নেকি দ্বিতীয়খন ৰাজধানী পাতিছিল। আমি আজি তাত যাম, আপোনালোকে দেখা পাই থাকিব। এই আহি পালেই অৱশেষত মোৰ লগৰটো। হেপী বিহু দেই, বল দে যাওঁ। স্বৰ্গদেউ চাউলুং চুকাফাই, ইয়াতে মানে মই য'ত আছোঁ এতিয়া ঠাইটো, সেই ঠাইত আহি পেলাই ৰাজধানী পাতিছিল। কিন্তু ইয়াত বেছিদিন থাকিব নোৱাৰিলে, ইয়াত যিহেতু মানে আমাৰ ইয়াত 3 বছৰ থকা বুলি আমাৰ মানুহে কয়, 1239 চনৰ পৰা 42 চনলৈকে ইয়াত আছিল। গতিকেলৈ আহক, মোৰ লগত এজন দাদা আছে, আপোনালোকক চিনাকি কৰাই দিওঁ। মোৰ লগত আছে টাই আহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় প্ৰাক্তন সাংগঠনিক সম্পাদক এই দাদা। দাদা নমস্কাৰ। নমস্কাৰ। আপোনাৰ নামটো আপুনি কৈ দিয়ক। মই নীলমণি বৰুৱা। নীলমণি বৰুৱা দা, এওঁ আমাক এতিয়া দেখাব আমাৰ হাবুঙৰ বিষয়ে অলপ, আমাক যিমানখিনি তেওঁ জানে বা যিমানখিনি তেওঁ আজিলৈকে শুনি আহিছে মানুহৰ পৰা, সেইখিনি কথা জনাব। আৰু মই আপোনালোকক দেখাই আছোঁ, আহক। মোৰ লগত আছে অতুল, মোৰ বন্ধু, এওঁ আমাক ফুৰাবলৈ বুলি লৈ আহিছে। এতিয়া এই দাদাক লগ পালোঁ, এতিয়া আমি 3 জনে অলপ চাম, আপোনালোকেও চাব, অলপ ইতিহাসৰ বিষয়ে জানিব অসমৰ। এই হাবুঙত 30 জানুৱাৰীত প্ৰতি বছৰে 30 জানুৱাৰীত এটা পূজা পতা হয়, দাম পূজা, যোনটো নেকি কেৱল এই অঞ্চলতে পতা হয়। এতিয়া এই দাদাই আমাক দেখাবলৈ বুলি গৈ আছে বৰ্তমান। এইটো আমাৰ কি কি বুলি কয় আহোম ভাষাত, চাও চেং ৰেন। চাও চেং ৰেন, চাও চেং ৰেঙৰ মিনিংটো মানে হ'ল কি, ৰেন ৰেন মানে গৃহ হয়, আৰু চেং মানে হ'ল দেৱতা, দেৱতা দেৱতাৰ গৃহ হয়। এতিয়া আপোনালোকক এখন নক্সা দেখাম, নক্সাখন কোনে কেনে কেতিয়া বনাইছিলে? এখন বনাইছে হীৰেণ চমুৱা, আমাৰ পূজা সমিতিৰ সম্পাদক হয়, তেখেতে অংকন কৰিছে। তাৰপৰা গ্ৰাফিক সূৰ্য বৰুৱা, আমাৰ ধেমাজি বা অবিভক্ত লখিমপুৰ জিলাৰ তেখেত এজন ভাল আৰ্টিষ্ট হয়। তেখেতক লগ পাইছোঁ সূৰ্যদাক, ময়ো শিকিছিলোঁ এসময়ত তেখেতৰ পৰা আৰ্ট। তাৰপিছত এইখন আপোনালোকে দেখা পাইছে, পূব পশ্চিম উত্তৰ দক্ষিণ সদ হোৱা পুখুৰী আছে ইয়াত, এই বাউণ্ডাৰীৰ ভিতৰত 285 বিঘা মাটি টোটেল। এইটো বাহিৰ গড়, এটা গড় আৰু এইটো ভিতৰ গড়, তেহানি ৰজাৰ দিনতে বনোৱা। আৰু এইফালে আছে চাওক উত্তৰ দিশত বৰাজোহা গাঁও, বৰাজোহা গাঁও, আৰু এইফালে চাওক পূব দিশত আছে মালাগাঁও, মালাগাঁও, আৰু এইফালে চাওক বুঢ়া ভকত গাঁও, 2 নং বুঢ়া ভকত গাঁও, আৰু এই এইটো ছাইডত আছে আদিবাসী গাঁও এখন, আদিবাসী গাঁও, চাৰি বাউণ্ডাৰী এইটো। ইয়াতে এটা পুখুৰী আছে ঘৰৰ ভিতৰত, যাক কালিকা লগা পুখুৰী বুলি কোৱা, কালিকা লগা পুখুৰী। ইয়াৰ যথেষ্ট মানে হ'ল কি, এনেকুৱা এটা পৰিৱেশ হৈ যায় কেতিয়াবা, জে চি বিয়ে খনন কাৰ্য চলাবলৈ হ'লে সেইফালে জে চি বি টোৱালে বন্ধ হৈ যায়, সেইফালে গ'লে বন্ধ হৈ যায়। এইটো কোণত আছে এইটো বস্তু, পুখুৰী এটা আছে, তাৰপৰা চোৱা মূল তোৰণ, এখন মূল তোৰণ দেখি আহিছোঁ এতিয়া মন্দিৰ পাইছিলোঁ আপোনাক হয়, আৰু এইটো টাই ভেটি চাও চেং ৰেন। এতিয়া আমি য'ত আছোঁ সেইখিনি ঠাইত, এই ৰেন এয়া বনি আছে যিটো, এই যোনটো বনাই আছে আপোনাৰ দেখাম, এইটো কনষ্ট্ৰাকশ্যন চলি আছে বৰ্তমান, নিৰ্মাণ কাৰ্য চলি আছে তাত। হয় হয়। তাৰপিছত এইফালে এটা গড় খাৱৈ আছে, হয়, যিটো বাহিৰ গড়ৰ পৰা লাগি আছে, হয়। আৰু ইয়াতে কৈছে যে কি সেনা বাহিনী কোঠ আছিলে হয় আগতে, হয়, দুটা কোণত হয়। ইয়াৰ মাটিকালি 285 বিঘা, এটা বিস্তৃত এলেকা,
আপোনালোকক অলপ দেখাম মই চাইডৰ পৰা। আৰু এই কনষ্ট্ৰাকশ্যন চলি আছে, বেক চাইড দেখা পাইছে এয়া মন্দিৰ যোনটো কয় চাউথ চেং ৰেং, মানে দেৱতাৰ গৃহ। আৰু এয়া বন্তি জ্বলাই আছে ইয়াত, মানে বৰ্তমান ভক্ত পাৰ অস্থায়ীভাৱে ইয়াত আহি পূজা পাতল দিয়ে। মই ইয়াৰ পৰা আঁতৰৰ পৰা এটা সেৱা জনালোঁ। আটাইতকৈ ডাঙৰ কথাটো হ'ল ইয়াতে একমাত্ৰ এয়াই হ'ল দেৱাল য'ত নেকি তাই আহোম ভাষাত মানুহক ভক্তপ্ৰাণ ৰাইজক আশীৰ্বাদ, তাইৰ নীতি নিয়মেৰে ইয়াত মানে পূজা অৰ্চনা কৰা হয় আৰু আশীৰ্বাদ দিয়া হয়। এয়া হৈছে মুকলি মঞ্চ। ইয়াতে নেকি যেতিয়া নেকি আমাৰ মিটিং হয় তেতিয়া এটা মানুহৰ সেইফালে এটা মৈদাম আছে, আপোনাৰ দূৰত দেখা পাইছে এই তাত ওখকৈ, সেইটো হৈছে মৈদাম। ইয়াত 1239 চনৰ পৰা যেতিয়া 3 বছৰ ৰাজত্ব মানে ইয়াত থাকিলে ৰাজধানী পাতি, তাৰপাছত গ'ল শিৱসাগৰলৈ। শিৱসাগৰ চৰাইদেউত গৈ পেলাই আহোম ৰজা চাউলুং চুকাফাই ৰাজধানী পাতে। ইয়াত থাকিব নোৱাৰা এটাই কাৰণ হ'ল ইয়াৰ কাষতে নদী বৈ গৈছে, কহানদী। এইখনে হৈছে কহানদী, যি নদীৰ ফলত বানপানীৰ সৃষ্টি হৈছিল আৰু তেওঁলোকে ইয়াত বেছি দীৰ্ঘদিন থাকিব নোৱাৰি শিৱসাগৰলৈ বুলি ৰাওনা হৈছিল। এতিয়া পানী দেখা নাপায় কিন্তু বাৰিষা বহুত বেছি পানী থাকে, কাৰণ ব্ৰহ্মপুত্ৰৰ পৰা পানী লগ হয় বা ওচৰৰ নদ নদীবিলাকৰ পৰা আহি পানী লগ হয় আৰু ফলত ইয়াত গোটেই বানপানী হয়। আৰু এতিয়া বৰ্তমান বনাই আছে এখন এখন দলং, যোনখনৰ পৰা নেকি সংযোগ স্থাপন কৰিব পৰা যাব ইয়ালৈ। হয়তো অহা বছৰ বা ইটো বছৰমানলৈ এইখন দলং শেষ হ'ব। আৰু মই এতিয়া বৰ্তমান আহি পাইছোঁ এই বৰ্তমান নৱনিৰ্মিত যোনটো আপোনালোকে দেখা পাই আছে। এতিয়া মই এতিয়া ইয়াত আছোঁ, ইয়াত মেডামেফি পতা হয় 31 তাৰিখে, জানুৱাৰী 31 তাৰিখে সকলোৰে জেগাৰ লগতে ইয়াতো পতা হয়। ইয়াত ৰাজ্যিকভাৱে পতা হয়। মেডামেফি হৈছে আহোমসকলৰ পিতৃপুৰুষৰ পূজা। ইয়াত পিতৃপুৰুষক সেইদিনা সকলোৱে মনত কৰা হয় আৰু তেওঁলোকৰ লগত অশাৰীৰিক যোগসূত্ৰ স্থাপন কৰি নিজৰ লগতে দেশৰ লগতে সমাজৰ কল্যাণৰ হকে প্ৰাৰ্থনা কৰা হয়। আৰু এয়া মই এতিয়া এই গৃহত আছোঁ যোনটো নেকি ভৱিষ্যতলৈ হ'ব এটি মঠ যোনটোত পূজা পাতল কৰা হ'ব। এতিয়া বৰ্তমান কাম কাজ চলি আছে ইয়াত। এতিয়া আমি ইয়াৰ পৰা ওলাইছোঁ, আহা আমি এতিয়া দাদাজনক আকৌ এবাৰ লগ কৰি আছোঁ। ইয়াত দেখা পাইছে গোটেই বাঁহৰ মাজেদি আমি আহিছোঁ এটা বিস্তৃত এলেকা। আপোনালোক কৈছিলোঁ যে 285 বিঘাৰ মাটি। ৰজাই তাহানিৰ যুগতে ইমান ধুনীয়া এটা ঠাইত ৰাজধানী পাতিছিল। আজি আপোনালোকে যদি তেওঁলোক ইয়াৰ পৰা উঠি নগ'লে, আজি মানুহে ইয়াত যেনেকৈ চৰাইদেউ শিৱসাগৰ যায় তেনেদৰে আহিলে ইয়াতো বহুত মানুহে আহে। ইয়াত ইয়াৰো মহত্ব বহুত আছে, আমি দাদাজনৰ পৰা জানিম তাৰ ইয়াৰ মহত্বৰ বিষয়ে। ইয়াত বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে। বৰ্তমান মোৰ লগত আছে ইয়াত হাবুঙৰ পূজা কমিটিৰ ছেক্ৰেটৰী মানে সম্পাদক এই হীৰেণ চুমো ছাৰ। তেখেতে মানে আমাক এতিয়া অলপ ক'ব ইয়াৰ বিষয়ে, ইয়াৰ মহত্বৰ বিষয়ে। আমি যিহেতু বহুতখিনি ঠাই দাদাৰ পৰা গম পালোঁ, ইয়াৰ মহত্বৰ বিষয়ে অলপ ক'লে মানে ভাল লাগিব। মই এতিয়া 30 বছৰ হ'ল আমি ইয়াৰে বাসিন্দা। তাৰ আগতে আমি ইয়াৰ ইয়াল অহা 200 বছৰ ওপৰ হ'ল, কিন্তু ইয়াৰ যেতিয়া মহত্বটো আৰম্ভ হৈছে সেইটোৱে হ'ল মানে এতিয়া 30 বছৰ আগৰ কথা, 1990 চন। 1990 চনত তেতিয়া ধেমাজি জিলালৈ এ ডি চি এজন আহিলে, তেওঁৰ নাম হ'ল নগেন হাজৰিকা। আৰু তেখেতে মানে আহিয়ে হাবুংখন তেখেতে উদ্ধাৰ কৰিছে 90 চনৰ এপ্ৰিল মাহত। আৰু তেখেতে আহিয়ে কি কৰিলে যে এখন হাবুঙে হয় চাউলুং চুকাফাৰ দ্বিতীয় ৰাজধানী। তেওঁ যেতিয়া সকলো ৰাইজৰ মানে সঁহাৰি পালে, সঁহাৰি পোৱাৰ পাছত তেওঁ মানে ইমানেই ভাল পালে যে ৰাইজে মোক আদৰি লৈছে সেইবুলি ক'লে এখন ডাঙৰ সভা এখন পাতিলে ইয়াত। সভা এখন পাতোঁতে এতিয়া মই এইফালে দেখুৱাম, য'ত এতিয়া আমাৰ চাউথ চেং ৰোণ আমাৰ য'ত হৈছে সেইটো এই তাতে আছে। সেই ৰোণত মানে কি হ'ল, এজন মানে ৰাজমিস্ত্ৰী, তেওঁ মিস্ত্ৰী কৰে, ভুলকাৰ পৰা কাটি আনিলে ঘৰটো আধাৰিলে স্থাপন কৰিব লাগে। তেওঁ মানে আনিলে গাঁত খান্দিলে, গাঁত খান্দা অলৌকিক কথাৰ ওপৰত মই কৈছোঁ, গাঁত খান্দিলে, গাঁত খন্দাৰ পাছত মানে তেওঁ হোঁৱাটো আঙুলিটো থাকি আহিলে, ইমানখিনিতে তেওঁ আঙুলিটো নাই। এতিয়া পটককৈ মই বহুতক কৰাই দিছোঁ, তেখেতক আনি পিনে মই পটককৈ কৰাই দিছোঁ যে তেখেতে আঙুলি থাকিলে কিন্তু ক'ব নোৱাৰে। তেওঁ তাৰপৰা তেজ ওলাবলৈ ধৰিলে তেতিয়াও গম নাপায়। তাৰপাছত মানে কাই প্ৰাৰ্থী কৰিলে, কাই প্ৰাৰ্থী মানে আমাৰ এইটো বহলাই নকওঁ, কাই প্ৰাৰ্থী কৰিলে, কাই প্ৰাৰ্থী কৰাৰ পাছত মানে সাংঘাতিক এটা মানে ভাবিব নোৱাৰা যিটো জীৱনত আজিলৈকে দেখি পোৱা নাই, সেইটো হ'ল কি অকল এই ৰেণৰ ওপৰত মানে জীয়া, পৃথিৱীৰ জীয়া
আকাশখন নেদেখি সৰকাল আৰু মানে কৌৰ পৰা আকৌ সেইখিনি শেষ হৈ যোৱাৰ পাছত কৌ মানুহ ডুমুহা বতাহ আহিলে আমি কোনো ক'ব নোৱাৰোঁ, ধাৰাসাৰ বৰষুণ অকল মন্দিৰটোৰ ওপৰত। তেতিয়া ওচৰতে থকা স্কুলখনলৈ আমি সকলোৱে গুচি গ'লোঁ, গৈ পিনে তাৰপৰা কি কৰিলোঁ, তাৰপৰা আমি কিছু লোকে চাইছে আৰু কিছুমানে বৰষুণত তিতি পিনে তালৈ গৈছে আৰু তাৰপৰা বৰষুণত হেৰিয়াত চাইছে যে ইয়াত মানে চকীবিলাক থাকি গ'লোঁ, তাত মানে ওখ পাগুৰি মৰা এজন বিদ্যমান পুৰুষ তেওঁ মানে তাত থিয় হৈ আছে কিন্তু খন্তেক সময়ৰ কাৰণে তাৰ সেইজন সেইজন বুলি কোৱাৰ পাছত আৰু কোনোৱে নেদেখিলে, তেওঁ লগে লগে নাইকিয়া হৈ থাকিলে। সেয়ে হ'ল মানে এটা ডাঙৰ অলৌকিক কথা, সেইটো আমাৰ নিজে প্ৰত্যক্ষ, মই নিজে আছোঁ, মই নিজে দেখিছোঁ। আৰু এটা অলৌকিকতা আছে কি, এইটো ক'বই লাগিব, বহু বছৰৰ পাছত এতিয়া 3-4 বছৰমান হৈছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, এইটো নিউজত পাইছিলোঁ, সৰ্বানন্দ সোণোৱাল তেখেতে আহিছিলে, তেখেতে নিজে পাতিছিলে যে মানে ৰাজ্যিক ভিত্তিত যে হাবুঙত মেডাম মেফি পাতিব লাগিব। আমিতো সকলোৱে ভাল পালোঁ যে মানে ৰজাই যেতিয়া পাতিব প্ৰজাটো কথাই নাই, প্ৰজাইটো এনেও কাম কৰিবই লাগিব। তাৰপাছত কি হ'ল, তেওঁ মানে ইয়াত পাতিলে, পতাৰ পাছত তেওঁ আহিলে, হেলিকপ্টাৰ ৰখালে, এই মানে হেলিপেড তাত আছে, এইফালে আছে, এইফালে আছে হেলিপেড আছে, এইটো এনেও দেখিব ৰাইজে, দেখি আছে, মানুহক দেখা থাকোঁ আমি। তাৰপাছত আৰু যেতিয়া হেলিপেড পাতিলে, হেলিপেডত নামিলেহি, নমাৰ পাছত তেওঁ মানে সকলোৱে আদৰি আনিলে, আনি পিনে আমাৰ মূল ৰেণত সোমালে। তাৰপাছত এইপিনে আমাৰ এইটো যিটো ৰেণ আমি মানে মেডাম এটিৰ কাৰণে বনাওঁ দেই, সেই ঘৰটো যে দেখিছে তাত আমি সেইটো বনাওঁ। তাত মানে তাতো তেওঁ গ'ল, ইয়াতো সোমালে, তাতো সোমালে, গৈ তেওঁ মিটিঙতো ভাষণ দিলে। ভাষণ দিয়াৰ পাছত তেওঁ কি কৰিলে, খাদ্য খাবলৈ আহিলে, খাদ্যও খালে, খোৱাৰ পাছত তেওঁ যাওঁগৈ বুলি কৈ গ'লগৈ, গ'লগৈ মানে হেলিকপ্টাৰ উঠিছে, হেলিকপ্টাৰ মানে এবাৰ ওপৰলৈ যায়, এবাৰ তললৈ আহে, এনেকৈ মানে 7-12 আপডাউন কৰিলে। তেতিয়া গোটেই পুলিচ মিলিটেৰী মানে ইয়াত ভৰ্তি হৈ আছে, কাকো কোনো কলোকো যাবলৈ নিদিয়ে, আমাৰ মলুমবিলাকক যাবলৈ নিদিয়ে, মলুমবিলাকক শিৱসাগৰলৈকে কপি কৰোঁ যে কি হ'ল তাত, এইবিলাক পাছত খুনাপুনি হৈ গ'ল সকলোৱে। তাৰ শিৱসাগৰলৈ যেতিয়া কপি গ'ল, কপি যোৱাৰ পাছত মানে ভয় খাইছেতো অসমৰ মুখ্যমন্ত্ৰী য'ত নেকি অসমৰ কৰ্তাকৰ্তা বিধাতা, তেওঁ যি ইচ্ছা কৰে তাকে কৰিব পাৰে, কিন্তু যেতিয়া মানে এইটো তাৰ পৰাও তেওঁলোকে কিবা কিবি কৰিলে, ইয়াতো মোগলসকল একদম আমাৰ নামজাৰি বুলি কয়, নিয়াপলক আছে আমাৰ, সেইটো পঞ্চমিত বুলি কয়, সেইখিনি লৈ গৈ একদম ইয়াত মানে পুলিচ মেইনটেই যাবলৈ নিদিয়ে, এই খেলি পিনে গুচি গ'লগৈ নহয়। তাত গৈ যেতিয়া মানে ছটিয়াই দিলে, ছটিয়াই দিয়াৰ পাছত এই মন্দিৰৰ ওপৰেদি উৰি গুচি গ'ল, ছটিয়াই দিলে। তাৰপাছত পাইলটে কৈছে, তেওঁলোকে ভয় খাইছে যে এইটো কিহৰ বিজুতি হৈছে, মেচিনৰ বিজুতি। তেতিয়া মানে পাইলটে কৈছে যে আমাৰ কম্পিউটাৰত দেখুওৱা নাই, আমাৰ কম্পিউটাৰে দেখুওৱা নাই যে এইটো যে বিজুতি হৈছে, সেই কিবা এটা হৈছে, সেই কিবা এটা হৈছে, কিবা এটা হৈছে মানে আচলতে ইয়াত যে ডাঙৰ এটা মহত্ব আছে, মই সেইটো মানে নিজে অনুধাৱন কৰোঁ, নিজে বুজিও পাওঁ কিছুমান কথা এই স্থানীয়ভাৱে থাকি পিনে ইয়াত। তাৰপাছতে শেষত গৈ থৈ কি হ'লগৈ, তেওঁ মানে যাবলৈ সক্ষম হ'ল আৰু তেওঁ লগে লগে বাৰ্তা পঠালে যে আমি ভালে কুশলে পালোহি, ৰাইজক চিন্তা কৰিবলৈ নক'ব, সেইটো সেইটো এটা ডাঙৰ মহত্ব। এনেকৈ তেনেকুৱা অলৌকিকতা ধেৰ আছে ইয়াত, আৰু বহুত দূৰ দূৰৰ পৰা মানুহ আহে, বহুত দূৰ দূৰণি মানে অসমৰ মানে ধুবুৰী পৰা শদিয়ালৈকে আৰু গোটেই মানুহবিলাক ইয়ালৈ আহে, তেওঁলোকে মানে এতিয়া আহে। আৰু আজিকালি এটা আছে যে যিটো লোকেশ্যন, লোকেশ্যনটো দিয়া হৈছে, সেইটো চালেও আহিব পাৰে। আপোনালোকেও আহক ইয়ালৈ, খুব ধুনীয়া জেগা আৰু ৰাস্তা পদূলি আজিকালি ভাল হৈছে, গতিকে আহক ইয়াত এবাৰ, আপোনাক গুগল লোকেশ্যনত পাই যাব, হাবুং বুলি মাৰিলে মানে আপোনালোকে চাৰ্চ কৰিব, আপোনালোকে ক'ত কোন ঠাইত আছে পাই যাব, গতিকে এবাৰ আহক ইয়াত দৰ্শন কৰক। আমাৰ ইতিহাসে আমাৰ মামাৰ মানে আমাৰ প্ৰজন্মৰ চিন, গতিকে এয়া দেখা পাইছে মোৰ পিছফালে গেট, আমি ইয়াৰ পৰা যাব লাগিব। এই ছাৰক ধন্যবাদ, বহুতখিনি আমাক কথা জনালে, আমি নজনা কথা, ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। ইয়াত ধুনীয়া বতাহ দি আছে আৰু মই এতিয়া বৰ্তমান আছোঁ ইয়াৰ ৰান্ধনি গৃহ, ইয়াত নেকি বনাই মেলি ভক্ত প্ৰাণ ৰাইজ আহি পেলাই খায়। এই দাদাই আমাৰ কাৰণে কিবা আয়োজন কৰিছে নেকি, আমাক কিবা খাব নেকি আপুনি? আমাৰ কাৰণে ভাত বাঢ়িছে, আমি আহিছিলোঁ আপোনালোকৰ ইতিহাস দেখাবলৈ, কিন্তু এতিয়া আমি খাই যাব লাগিব ইয়াত ভাত, গতিকে আমি খাই বৈ লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। মই ইয়াক খাবলৈ বুলি আনিছোঁ, দাদাই দিলে, এজনে খালে, মোৰ লগৰজনে খালে, দাদাই অলপ আমাৰ লগত খাব লাগিব, আমি যিহেতু অকল নাখাওঁ ইয়াত, তেওঁ দিছে যেতিয়া গোটেইকেইজনে খাই লওঁ আমি। আমাৰ খাদ্যপৰ্ব শেষ হ'ল, এতিয়া এই দাদাৰ পৰা আমি জানিম এই ঠাইটো কোন ঠাইত আছে, মইতো জানোৱেই ভালকৈ, কিন্তু এই দাদাই আপোনালোকক জনাই দিব। এই হাবুং এৰিয়াটো হ'ল কি, ধেমাজি, পশ্চিম ধেমাজি আজোহা পঞ্চায়ত অন্তৰ্গত, ধেমাজি মূল চহৰৰ পৰা 22-23 কিলোমিটাৰ দূৰ হয়। ধেমাজিৰ পৰা মাছখোৱা ৰোডত আহি বুটিপুৰ পাৰ হৈ কঁহাৰ দলং,
পহা দলঙত এটা তিনিআলি আছে, শিলৈপৰা গাঁও আৰম্ভ হৈছে, আজোৱা পঞ্চায়ত আৰম্ভ হৈছে, তাৰপৰা সম্পূৰ্ণ 5.5-6 কিলোমিটাৰ হয় এই হাবুঙলৈ। আৰু কেতিয়াবা যদি আহিবলগীয়া হয় ধেমাজি টাউনৰ পৰা মাছখোৱাৰ ৰোডত আহি শিলৈপৰা পহাঘাট, পহাঘাটত আপোনালোকে চাইনবোৰ্ড পাব, আহিব পাৰিব, আহিব পাৰিব। এতিয়া আমাৰ যাবলৈ হ'ল আৰু, আমি এতিয়া দাদাৰ পৰা বিদায় ল'ব লাগিব। তাকে দাদা, বহুত ভাল লাগিল আমি ইয়াত, আপুনি ইমানখিনি তথ্য দিলে ভাল লাগিল, খোৱালেতো খোৱালে আৰু ধুনীয়াকৈ ঠাইটোৰ বিষয়ে জনালে, মোৰ লগতে অসমবাসী হাবুংবাসী অতিথি পৰিয়ণ হয়, খুব ভাল পায় ৰাইজক খুৱায়, তাকেতো সেইসূত্ৰে মই হাবুঙৰ এজন সদস্য, সেইকাৰণে যি পাৰিছোঁ বহুত ভাল লাগিল। আকৌ কেতিয়াবা আহিম মোৰ ফ্ৰেণ্ড কিছুমান, থেংক ইউ ছ' মাছ। এয়া আমাৰ অটোলে ষ্টাৰ্ট দিলে, আমি এতিয়া যাবলৈ ওলালো, বাই, খুলিব নহয়। উৰুকা উপলক্ষে এয়া মাখিয়তী দীঘলতী দি পেলাই জাগ দিলে, মই দেৰিয়ে হ'ল, ঘৰ পালোহি, এতিয়া ভিতৰত যাওঁ, বাই বাই।